হনুমান চালিচাৰ ৰামস্তুতি শ্ৰী ৰামপতাৰ আৰু শ্ৰী শ্ৰী ৰামচন্দ্ৰৰ বন্দনা পাঠ কৰিব ওলাইছোঁ। ৰামস্তুতি। হে ৰাম পুৰুষোত্তম জানকীৰ পতি, হে কেশৱ নৰহৰি অযোধ্যাৰ পতি, গোবিন্দ গুৰুধ্বজ হে দীনবন্ধু, গুণনিধি দামোদৰ কৰুণাৰ সিন্ধু, মাধৱ শ্ৰীধৰ হৃষিকেশ জগন্নাথ, হে কৃষ্ণ কমলাপতি দ্বাৰকানাথ, সীতাপতি ৰঘুপতি শ্ৰীপতি যদুপতি, বৈকুণ্ঠৰ অধিপতি অগতিৰ গতি, তৈলোকৰ পতি লক্ষ্মীপতি ভগৱান, সংকটত প্ৰভু মোক কৰা পৰিত্ৰাণ, তৈলোকৰ পতি লক্ষ্মীপতি ভগৱান, সংকটত প্ৰভু মোক কৰা পৰিত্ৰাণ। শ্ৰী ৰামপতাৰ। প্ৰকাশিত কৃপাময় ৰামচন্দ্ৰ দয়াময়, কৌশল্যাৰ হিতকাৰী, হৰষিত ত্ৰিভুৱন মুনি ঋষি দেৱগণ, অদ্ভুত ৰূপে মনোহাৰী, লোচন অভিৰাম তনু যেন ঘন শ্যাম, স্বয়ং আয়ুধ ভুজচাৰী, বনমালা ভূষণ পদ্ম যেন লোচন, অপৰূপ শোভাজ্যোতিধাৰী, কৰযোৰে কৰো স্তুতি হে প্ৰভু ৰঘুপতি, দয়া কৰা হে দয়াময়। বেদাদি পুৰাণে কয় জ্ঞানাতীত গুণময়, অন্তহীন গুণ কৃপাময়ী, আমি অতি তুচ্ছ নৰ তুমি দেৱ উচ্চস্তৰ, যিনি আছা বিশ্ব চৰাচৰ, কৰুণা সাগৰ ৰাম সৰ্বগুণ নিধি শ্যাম, শ্ৰুতি স্মৃতি জ্ঞানৰ আকৰ, পূৰ্ণ ব্ৰহ্ম নাৰায়ণ তুমি নিত নিৰঞ্জন, সকলোৰে পূজ্য ত্ৰিভুৱনে, তজু শ্ৰী চৰণে প্ৰভু বাৰে বাৰে প্ৰণামহো, কৃপা কৰা এই দিনজনে, পতিলোম কূপে তজু ব্ৰহ্মাণ্ড জিলিকে প্ৰভু, চাৰি বেদে কথা কয়, অজ্ঞান অবুধজনে এই কথা নাজানিলে, ধীৰমতি স্থিৰ হৈ ৰয়, অল্পমাত্ৰ মোৰ জ্ঞান নাজানো গুণগান, তজু নাম অমৃত সমান, ব্ৰহ্মাদি দেৱগণ মুনি মুন ঋষিগণ, সদা কৰে তোমাৰি ধ্যান, পঞ্চমুখে পঞ্চানন কৰে তজু গুণগান, আনন্দত মত্ত হৈ নাচে, যি লীলা কৰা তুমি একোকে নাজানো আমি, অৱতাৰ পৃথিৱীৰ মাজে, শুনা সাধু সবে সাধুজন প্ৰফুল্লিত কৰি মন, ৰাম নাম লোৱা বাৰে বাৰে, এই স্তৱ পাঠ কৰি হৰিপদে লোৱা গতি, মুক্তি পোৱাই ভৱ সাগৰে, এই স্তৱ পাঠ কৰি হৰিপদে লোৱা গতি,
মুক্তি পুৱায়ে ভৱ সাগৰে। শ্ৰী শ্ৰী ৰামচন্দ্ৰ বন্দনা। আপদামপহন্তাৰং দাতাৰং সৰ্বসম্পদাম লোকভিৰামং শ্ৰীৰামং ভয়ো নমাম্যহম। ৰামায় ৰামচন্দ্ৰায় ৰামভদ্ৰায় বেদসে ৰঘুনাথায় নাথায় সীতায় পতয়ে নমঃ। নীলাম্বুজ শ্যামল কোমলাংগ শীত সমাৰূপিত বামভাগম পানো মহাশয়া কচাৰু চাপং নমামি ৰামং ৰঘুবংশনাথং। ওম শ্ৰী ৰামচন্দ্ৰায় নমঃ। জয় শ্ৰীৰাম, জয় শ্ৰীৰাম, জয় শ্ৰীৰাম।